নমস্কাৰ, মই দুৱাৰ দুৱাৰ ডেস্কলৈ স্বাগতম জনাই আৰম্ভ কৰিছোঁ আজিৰ ভিডিঅ'টো। চিনেমা এখন আৰম্ভ হোৱাৰ আগমুহূৰ্তত এখন চাৰ্টিফিকেট দেখুৱায়। আজি এই চাৰ্টিফিকেটখনৰ বিষয়ে মই আলোচনা কৰিম। চিনেমা এখন ৰিলিজ দিয়াৰ আগতে চেঞ্চৰ বৰ্ডৰ পৰা এখন অনুমতি পত্ৰ ল'ব লাগে, অৰ্থাৎ চাৰ্টিফিকেট এখন ল'ব লাগে। এই চাৰ্টিফিকেটখন প্ৰদান কৰে ভাৰত চৰকাৰৰ মিনিষ্ট্ৰী অফ ইনফৰমেশ্যন এণ্ড ব্ৰডকাষ্টিঙৰ আণ্ডাৰত থকা এটা সংস্থা, যাৰ নাম হৈছে চেণ্ট্ৰেল বৰ্ড অফ ফিল্ম এণ্ড চাৰ্টিফিকেশ্যন, যাক সাধাৰণতে আমি জানো চেঞ্চৰ বৰ্ড বুলি। মুখ্য কাৰ্যালয় আছে মুম্বাইত আৰু গুৱাহাটী কলকাতাকে ধৰি 9খন ঠাইত ইয়াৰ আঞ্চলিক কাৰ্যালয় আছে। এই চেঞ্চৰ বৰ্ডেই চিনেমাখনৰ বিষয়বস্তুৰ ওপৰত একোখনকৈ চাৰ্টিফিকেট প্ৰদান কৰে। এই চাৰ্টিফিকেট চাৰি ধৰণৰ হয়, চাৰি প্ৰকাৰৰ চাৰ্টিফিকেট চেণ্ট্ৰেল বৰ্ড অফ ফিল্ম এণ্ড চাৰ্টিফিকেশ্যন বৰ্ডে প্ৰদান কৰে। প্ৰথমটো হৈছে ইউ। ইউ মানে আনৰেষ্ট্ৰিক্টেড, অৰ্থাৎ যিখন চিনেমাই ইউ চাৰ্টিফিকেট পাইছে সেইখন চিনেমা সকলো প্ৰকাৰৰ বা সকলো ধৰণৰ দৰ্শকে চাব পাৰে। দুই নম্বৰত হৈছে ইউ এ, আনৰেষ্ট্ৰিক্টেড উইথ কেচন হাৰ্ড, অৰ্থাৎ এই চাৰ্টিফিকেট পোৱা চিনেমাখন 12 বছৰ ওপৰৰ সকলো দৰ্শকে চাব পাৰিব। কিন্তু 12 বছৰ তলৰ যদি কোনো দৰ্শকে চায় তেতিয়াহ'লে তেওঁ অকলে চাব নোৱাৰিব, তেওঁ পেৰেণ্টছৰ লগত অৰ্থাৎ ডাঙৰ মানুহৰ লগতহে চাব লাগিব। তিনি নম্বৰটো হৈছে এ, অৰ্থাৎ এডাল্ট অনলি। এ চাৰ্টিফিকেট পোৱা চিনেমা এখন অকল 18 বছৰ বয়সৰ ওপৰৰ দৰ্শকসকলৰ বাবেহে অনুমতি প্ৰদান কৰা হয়। যে এছ, অৰ্থাৎ ৰেষ্ট্ৰিক্টেড টু স্পেচিয়েল কেচেছ। এছ চাৰ্টিফিকেট পোৱা চিনেমা এখন অকল স্পেচিয়েল কোনো এটা জাতি বা কোনো এটা ডিপাৰ্টমেণ্টক চোৱাৰ অনুমতি দিছে। অৰ্থাৎ ডিপাৰ্টমেণ্ট বুলি ক'লে অকল ডক্টৰ হ'ব অকল হ'ব পাৰে বা অকল ইঞ্জিনিয়াৰসকল হ'ব পাৰে বা কোনো এটা জাতিক অনুমতি প্ৰদান কৰিব পাৰে। সেয়াই আছিল ভাৰতৰ চেঞ্চৰ বৰ্ডে প্ৰদান কৰা চিনেমাৰ ওপৰত চাৰি প্ৰকাৰৰ চাৰ্টিফিকেট। ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নপাহৰিব। তেতিয়াহ'লে আজিলৈ।